এই ভিডিঅ'টোত আমি আলোচনা কৰিম ক্লাছ ছিক্সৰ ছ'চিয়েল ছায়েন্সৰ দুই নম্বৰ লেচনটো লেচনটোৰ নাম হৈছে সময়মণ্ডল আৰু মানচিত্ৰ ছ' ইয়াত তোমালোকে গম পাই যে অনুশীলনী দুটা আমাৰ দিয়া থাকে এক নম্বৰ আৰু দুই নম্বৰ এতিয়া অনুশীলনী একৰ প্ৰথম প্ৰশ্নখিনি কৰিম যে এক নম্বৰ প্ৰশ্নখিনি দিছে চমু উত্তৰ দিয়া এতিয়া কটোত আমাক দিছে দুটা সময়মণ্ডলৰ মাজৰ সময়ৰ ব্যৱধান কিমান ইয়াৰ উত্তৰটো হৈছে সময়ৰ ব্যৱধান এক ঘণ্টা তাৰপিছত কটোত আমাক দিছে পৃথিৱীখনক কেইটা সময় মণ্ডলত ভাগ কৰা হৈছে আমি জানো যে ট'টেল চৌব্বিছটা সময়মণ্ডলত ভাগ কৰা হৈছে তাৰপিছত গড়টোত দিছে ভাৰতৰ মাজেৰে যোৱা কুণ্ডাল দাগিমা ৰেখাৰ সময়ক দেশখনৰ মান সময় হিচাপে গণ্য কৰা হৈছে ইয়াৰ উত্তৰটো হ'ব ভাৰতৰ মাজেৰে যোৱা বিয়াশী ডিগ্ৰী ত্ৰিছ ডেছ পূব দাগিমা ৰেখাৰ সময়ক দেশখনৰ মান সময় হিচাপে গণ্য কৰা হৈছে দুই নম্বৰটোত আমাক দিছে যে সময়মণ্ডল কেনেকৈ গণনা কৰা হয় ইয়াৰ উত্তৰটো হ'ব মুখ্য দাগিমা ৰেখাৰ সময়ৰ লগত প্ৰতি পোন্ধৰ ডিগ্ৰী দাগিমা ৰেখাৰ মূৰে মূৰে এক ঘণ্টা যোগ বা বিয়োগ কৰি সময়মণ্ডল গণনা কৰা হয় ইয়াৰ পিছত আমাৰ আহিলে অনুশীলনী দুই নম্বৰখিনি এতিয়া দুই নম্বৰখিনিৰ প্ৰথম প্ৰশ্নটোতো আমাক একেই শ্বৰ্ট কুৱেশ্যন আনচাৰ দিছে যে প্ৰথম প্ৰশ্নটোত আমাক দিছে মানচিত্ৰৰ উপাদান কেইবিধ আৰু কি কি আমাক ইয়াত কৈছে যে মানচিত্ৰ উপাদান কেইবিধ আমি জানো যে ট'টেল চাৰিবিধ এই চাৰিবিধ হৈছে দিশ দূৰত্ব অৱস্থান আৰু সাংকেতিক চিহ্ন তাৰপিছত খটোত আমাক দিছে প্ৰধান দিশ চাৰিটা কি কি আমি দিশ মানে হৈছে ডাইৰেকশ্যন ইংলিছত কওঁ আমি জানোৱেই চাৰিটা দিশ আছে পূব পশ্চিম উত্তৰ আৰু দক্ষিণ তাৰপিছত গ নম্বৰটোত আমাক কৈছে মানচিত্ৰ মাপনি বুলিলে কি বুজা ইয়াৰ উত্তৰটো হ'ব যে ভূপৃষ্ঠৰ ওপৰৰ প্ৰকৃত দূৰত্বক মানচিত্ৰৰ যি অনুপাতত হ্ৰাস কৰি দেখুওৱা হয় তাকে মানচিত্ৰৰ মাপনি বোলে দুই নম্বৰটোত আমাক কৈছে কিছু ক্ষেত্ৰত গোলকতকৈ মানচিত্ৰ কিয় বেছি সুবিধাজনক আমি জানো যে গোলক মানে হৈছে সেই গোলটো আৰু মানচিত্ৰ মানে হৈছে কেলেণ্ডাৰ নিচিনা থাকে যে সেইখন এতিয়া আমি কেতিয়াবা আমি যোনটো জেগাডোখৰ হিচাপ চাবলৈ যাওঁ সদায় কেলেণ্ডাৰখন বেছি সুবিধাজনক হয় কিয় হয় সেইটো সুধিছে উত্তৰটো লিখিম যে গোটেই পৃথিৱীখনৰ বিষয়ে অধ্যয়ন কৰাৰ ক্ষেত্ৰত গোলকটো উপযুক্তভাৱে ব্যৱহাৰ কৰিব পাৰি কিন্তু যেতিয়া পৃথিৱীৰ কোনো এটা অংশৰ বিশেষ অৰ্থাৎ কোনো দেশ ৰাজ্য জিলা চহৰ বা গাঁও আদিৰ বিষয়ে বিতংগকৈ অধ্যয়ন কৰিবলৈ লওঁ তেতিয়া আমাৰ বাবে গোলকতকৈ মানচিত্ৰ বেছি সুবিধাজনক হয় মানে যদি পৃথিৱীখনৰ বিষয়ে জানিব লাগে তেনেহ'লে গোল সেই গোলকটো ব্যৱহাৰ কৰিব পাৰি কিন্তু যেতিয়া এডোখৰ ঠাই হিচাপে যেনেকৈ অসমখনৰ বিষয়ে জানিব হয় তেনেহ'লে আমাক গোলটো চাই কিনে আমি ইমান জেগাডোখৰ বিষয়ে ক'ব নোৱাৰোঁ সেইটো কাৰণে আমাক লাগিব মানচিত্ৰ মানচিত্ৰ মানে ক্লেণ্ডাৰৰ নিচিনা থকা সেইখন এতিয়া তোমালোকে যদি ইমানলৈকে চালা তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাৰিবা তাৰপিছত তিনি নম্বৰ প্ৰশ্নটোত আমাক দিছে যে মানচিত্ৰ আৰু নক্সাৰ মাজত পাৰ্থক্য কি ইয়াৰ উত্তৰটো হৈছে যে পৃথিৱীত বা ইয়াৰ কোনো এটা অংশক সৰু আকাৰলৈ পৰিৱৰ্তন কৰি অংকন কৰা চিত্ৰই হ'ল মানচিত্ৰ আনহাতে ডাঙৰ মাপনিৰ সহায় লৈ অংকন কৰা সৰু ঠাই এখনৰ চিত্ৰই হ'ল নক্সা তাৰপিছত আমাক চাৰি নম্বৰটোত দিছে যে মানচিত্ৰ অধ্যয়নৰ ক্ষেত্ৰত সাংকেতিক চিহ্নবোৰ কিদৰে সহায় কৰে আমি চিন কিছুমান দিওঁ যে মেপখন আঁকিলে সেইবোৰ কিহত সহায় কৰে এতিয়া উত্তৰটো আমি লিখিম যে মানচিত্ৰ কোনো এখন ঠাইৰ ঘৰ দুৱাৰ ৰাস্তা ঘাট দলং গছ গছনি ৰেলপথ পুখুৰী কুঁৱা খেতি বাতি আদি তথ্যবোৰ প্ৰকৃত আকাৰ আৰু আকৃতিত আঁকি দেখুৱাব নোৱাৰি সেইকাৰণে সাংকেতিক চিহ্নৰ সহায়ত এই তথ্যবোৰ দেখুওৱা হয় এই চিহ্নবোৰে এক নিৰ্দিষ্ট ঠাইৰ বিভিন্ন ধৰণৰ তথ্য সম্পৰ্কে আমাক জনাব পাৰে এনেদৰে সাংকেতিক চিহ্নবোৰে মানচিত্ৰত সহায় কৰে এতিয়া তোমালোকে যদি ইমানলৈকে চালা তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাৰিবা